এইটো চাই লোৱা এটা বস্তু, এইটো কি আছে, এইটো আছে ৰুট কেইটা, এইটো ইয়াত এটা ৰুট আছে, এটা দুটা ৰুট, তিনিটা ৰুটৰ ভিতৰত এইটো আছে দুটা ৰুটৰ ভিতৰত, এইটো আছে এটা ৰুটৰ ভিতৰত। এটা ৰুটৰ ভিতৰত থাকিলে কি হয়, ৰুট 4 কি হ'ব, 4 টু দি পাৱাৰ হাফ। এতিয়া যদি এই ৰুটটো আৰু এটা ৰুটৰ ভিতৰত হয়, ৰুট 4, এইটো কি হৈ যাব 4, এই ৰুট 4 মানে কিমান, হাফ। আৰু এটা ৰুট হ'লে কি হৈ যাব, সেইটো উঠালে কি হৈ যাব, আৰু এটা হাফ। আকৌ এতিয়া তিনিটা ৰুটৰ ভিতৰত হ'লে কি হ'ব, 4, এই দুটা ৰুটৰ ভিতৰত হ'লে কি হৈ যায়, হাফ ইনটু হাফ ইনটু আৰু এটা ৰুট উঠাবৰ হ'লে কি হৈ যাব, হাফ এটা। তাৰমানে কি হয়, তিনিটা ৰুট যদি থাকে, এটা সংখ্যাৰ তিনিটা ৰুটৰ ভিতৰত থাকিলে হাফ কি হৈ যায়, ৰুট উঠালে তিনিটা হাফ হৈ যাব। তাৰমানে এইটো কি হৈ যাব, 4 টু দি পাৱাৰ 1/8। তাৰমানে এইটো হ'ব 4 টু দি পাৱাৰ 1/8, এইটো হ'ল দুটা ৰুটৰ ভিতৰত, গতিকে এইটো হ'ব কিমান, দুটা ৰুটৰ ভিতৰত হ'লে এইটো হয়, এইটো হ'ব কিমান, 4 টু দি পাৱাৰ 1 আৰু 2 দুগুণ 4, এইটো হ'ল 2 দুগুণ 4 দুগুণ 8। এতিয়া কি হ'ব, আৰু এটা ৰুটৰ ভিতৰত হ'লে কিমান হয়, এইটো হয়। দুটা ৰুটৰ ভিতৰত হ'লে কি হ'ব, এইটো হ'ব, আৰু তিনিটা ৰুটৰ ভিতৰত হ'লে এইটো হয়। তাৰমানে এইটো ৰুট উঠালে কি হৈ যাব, 4 হাফ ইনটু এইটো ৰুট উঠালে কি হৈ যাব, 4 টু দি পাৱাৰ 1/4, এইটো 1/4, আৰু এইটো ৰুট উঠালে কি হৈ যাব, এইটো 4 টু দি পাৱাৰ 1/8 হোল টু দি পাৱাৰ কি হৈ যাব, 6। এতিয়া কি হ'ব, গোটেইকেইটা কিহত আছে, পূৰণত আছে, আৰু ভূমি একে আছে, গতিকে পাৱাৰ কি হৈ যাব, যোগ হৈ যাব, 1/2 প্লাছ 1/4 প্লাছ 1/8 হোল টু দি পাৱাৰ আকৌ কি হ'ব, 6। এইকেইটা আমি এক্সট্ৰাকৈ প্লাছ কৰি লওঁ। এইকেইটা কি হ'ব, লসাগু কিমান হ'ব, 8, 2 4 গুণ, গতিকে 4 এগুণ 4, 4 দুগুণ 2 এগুণ 2, আৰু 8 এগুণ 8, গতিকে 1 কি হ'ব, 8, আৰু 4 5 6 একে 7, 7। ইয়াত কি আহিব, 4 টু দি পাৱাৰ এইটো আহিব, এই গোটেইকেইটা প্লাছ কৰিলে কিমান হৈছে, 7/8 হোল টু দি পাৱাৰ 6, 4 টু দি পাৱাৰ এটাৰ ওপৰত এটা পাৱাৰ হ'লে কি হৈ যায়, 7/8, আৰু পাৱাৰ কি হৈ যায়, পূৰণ হৈ যায়। এইটো কি, a টু দি পাৱাৰ m হোল টু দি পাৱাৰ n হ'লে কি হৈ যায়, a টু দি পাৱাৰ m ইনটু n। তাৰমানে এটাৰ ওপৰত আৰু এটা পাৱাৰ হ'লে পাৱাৰ পূৰণত হৈ যায়। এতিয়া আমি এই দুইটা কি 2 দি কাটিব পাৰিম, 2 4 গুণ 8, 2 3 গুণ, তাৰমানে কিমান হ'ব, 4ক আমি লিখিব পাৰিম কি, 4 হ'ল 2 স্কুৱাৰ, দুটা 2 পূৰণ কৰিলে 4 হয়, ইনটু ওপৰত কি হৈ যাব, 7/4 ইনটু 3, 2 দি এইটো কাটিলে দুবাৰ যাব, তাৰমানে কি হৈ যাব, 2 টু দি পাৱাৰ 7 3 গুণ 21, আৰু তলত 2, 10 টু 1/2ক আমি কি কৰিব পাৰিম চোৱা, 20 প্লাছ 1/2 লিখিব পাৰিম। তাৰমানে কি হ'ব, 20/2 প্লাছ আকৌ 1/2, 21ক কি লিখিব পাৰিম, এইটো, গতিকে 2 টু দি পাৱাৰ কি হৈ যাব, এই 21/2ক কি লিখিব পাৰিম, 20/2 প্লাছ 1/2, এইটো লিখিব পাৰিম। 2 দি এইটোক কাটিলে কি হ'ব, 10, তাৰমানে কি হ'ব, 20/10 ইনটু 2 টু দি পাৱাৰ হাফ, তাৰমানে কি, a টু দি পাৱাৰ m ইনটু a টু দি পাৱাৰ n ইকুৱেল কি হৈ যায়, a টু দি পাৱাৰ m প্লাছ n। ঠিক তেনেকৈ a টু দি পাৱাৰ m প্লাছ n হ'লে উল্টাই দিওঁ যদি ইকুৱেল কি হ'ব, a টু দি পাৱাৰ m ইনটু a টু দি পাৱাৰ n। তো এইটো আমাৰ কি আছে, 2 টু দি পাৱাৰ 10 প্লাছ 1/2, তাৰমানে এইটো নিচিনা কৰোঁ যদি কি হ'ব, 2 টু দি পাৱাৰ 10 ইনটু 2 টু দি পাৱাৰ 1/2। এইটো 2 টু দি পাৱাৰ 10 মানে 2 10টা পূৰণ, 2 10টা পূৰণ কৰিলে কি হ'ব, ইয়াত 2 10টা লিখি লৈছোঁ, 2 দুগুণ 4 দুগুণ 8 দুগুণ 16 দুগুণ 32 দুগুণ
64 ইমানখিনিলৈকে পূৰণ কৰিলে 64 তাৰপিছত আকৌ 2 এটা পূৰণ কৰিলোঁ 128 তাৰপিছত এই তিনিটা একেলগত পূৰণ কৰি দিলোঁ 2 2 4 2 8 8 একেলগত পূৰণ কৰি দিলে কিমান হয় 1024 আৰু এইটো আমি কি কৰিব পাৰিম 2 টু দি পাৱাৰ হাফ মানে √2 তাৰমানে আমি কি হয় √a ইকুৱেল কি হয় a টু দি পাৱাৰ ইয়াৰ ৰুট উঠালে কি হৈ যাব ইফালে হাফ হৈ যাব গতিকে কি হ'ব √2 ইকুৱেল কি হ'ব 2 টু দি পাৱাৰ হাফ ইয়াৰ ৰুট উঠালে এইটো চাইডত কি হৈ যায় পাৱাৰত হাফ হৈ যায় এতিয়া উল্টা যদি লিখোঁ হাফ ইকুৱেল কি হ'ব √2 এতিয়া 2 টু দি পাৱাৰ হাফ ইকুৱেল কি হৈ যাব √2 গতিকে এইটো হ'ব আমাৰ এনচাৰ এইটো আমি প্ৰথমতে কি কৰিব লাগিব এই প্ৰথম এইটো ৰুট উঠাব লাগিব এইটো ৰুট উঠালে √4 এই দুইটা যেনেকৈ আছে তেনেকৈ থাকিব √4 ইনটু 4 টু দি পাৱাৰ কি হৈ যাব ৰুট উঠালে পাৱাৰ হাফ হৈ যায় আকৌ হোল টু দি পাৱাৰ আমাৰ 6 আছে এইটো 6 থাকিব তাৰমানে এইটো কি হৈছে √a √a আমি কি লিখিব পাৰিম a টু দি পাৱাৰ এইটো ৰুট উঠালে কি হৈ যায় 1/2 পাৱাৰ এতিয়া কি হ'ব আকৌ এই দুটা আমাৰ কি আছে পূৰণ আছে তাৰমানে কি a টু দি পাৱাৰ m ইনটু a টু দি পাৱাৰ n ইকুৱেল কি হয় a টু দি পাৱাৰ m প্লাছ n ঠিক তেনেকৈ ইয়াত কি হৈ যাব 4 ইয়াৰ পাৱাৰ 1 ইনটু 4 টু দি পাৱাৰ হাফ এইটো কি হ'ব 4 আৰু এই দুইটা যোগ হৈ যাব যোগ কৰিলে 1 প্লাছ 1/2 এতিয়া যোগ কৰিলে কি হ'ব 4 আৰু তলত কি হ'ব ইয়াৰ তলত 1 এটা আছে 1 আৰু 2 লসাগু 2 আৰু ওপৰত কি হ'ব 2 2 এগুণ 2 2 প্লাছ 1 তাৰমানে কি হ'ব 4 টু দি পাৱাৰ তলত 2 আৰু ওপৰত 3 এই 4টো আমাৰ থাকিব আৰু ইয়াত কি হ'ব 4 টু দি পাৱাৰ 3/2 হোল টু দি পাৱাৰ কি হ'ব 6 হোল টু দি পাৱাৰ 6 এতিয়া কি হ'ব এই √4 থাকিব আৰু এই ৰুটটো উঠাম এইটো এই ৰুটটো উঠালে কি হৈ যাব আকৌ 4 3/2 আছে তাৰ পাৱাৰত কি হৈ যাব এই ৰুটটো উঠাম যেতিয়া এইটোৰ পাৱাৰত হাফ আহি যাব এইটো পাৱাৰ লগত হাফ ইনটু হৈ যাব আকৌ হোল টু দি পাৱাৰ 6 আছে √4 ইনটু 4 এই দুইটা কি হৈ যাব পাৱাৰত এটাৰ লগত আৰু এটা পূৰণ আছে গতিকে আমি পূৰণ কৰি ল'ম 2 2 4 আৰু 3 এগুণ 3 হোল টু দি পাৱাৰ 6 এতিয়া আমি এইটো ৰুট উঠাম এইটো ৰুট উঠাবৰ আগত আকৌ ইয়াৰ এইটো 4 ইনটু 4 টু দি পাৱাৰ এইটো আছে তাৰমানে এইটো আকৌ যোগ কৰি ল'ব লাগিব 4ৰ পাৱাৰ 1 আছে আৰু এইটোত 4ৰ পাৱাৰ কি আছে 3/4 ইয়াৰ পাৱাৰ 1 আছে ইয়াত 3/4 আছে এতিয়া 4 কি হ'ব 1 মানে কি 1/1 প্লাছ 3/4 ইয়াৰ 1ৰ তলত 1 এটা আছে এতিয়া 4 লসাগু কিমান হ'ব 4 যোগ 3 তাৰমানে কি হ'ব 4 টু দি পাৱাৰ 7/4 এতিয়া প্ৰথমতে এইটো ৰুটৰ ভিতৰত প্ৰথমতে লিখিলোঁ ৰুট এই দুইটা কৰিলে কিমান হ'ল 7/4 এতিয়া আমি এইটো ৰুট উঠাম এইটো ৰুট উঠালে কি হৈ যাব 4 টু দি পাৱাৰ 7/4 4ৰ লগত কি হৈ যাব আকৌ এই ৰুটটো উঠালে আকৌ কি হৈ যাব পাৱাৰত হাফ ইনটু হৈ যাব এতিয়া আমি কি কৰিম গোটেই এইটোতো হোল টু দি পাৱাৰ 6 আছে ইয়াতো হোল টু দি পাৱাৰ কি আহিব 6 আহিব 2 2 4 গতিকে এই 4ক আমি কি লিখিব পাৰিম 2 স্কোৱাৰ ইনটু এই গোটেইকেইটা পাৱাৰত আছে আহি যাব 4 ইনটু 1/2 আৰু এটাৰ ওপৰত আৰু এটা পাৱাৰ হোল টু দি পাৱাৰ 6 তাৰমানে এই গোটেইটো হোল টু দি পাৱাৰ 6 তাৰমানে কি a টু দি পাৱাৰ m হোল টু দি পাৱাৰ n এটাৰ ওপৰত আৰু এটা পাৱাৰ হ'লেও আমাৰ কি হৈ যায় পূৰণ হৈ যায় a টু দি পাৱাৰ m ইনটু n তাৰমানে এই 6টোৰ লগত কি হৈ যাব পূৰণ হৈ যাব এতিয়া কি হ'ব 2 দি এই 2 কাটিব পাৰিম আকৌ এইটো কাটিলে কি হ'ব 2 হ'ব আৰু এইটো কিমান হ'ব 3 2 2 4 আৰু 2 3 6 এতিয়া কি হ'ব 2 টু দি পাৱাৰ 7 ইনটু 3
7 লগত 3 পূৰণ আছে 7 3 গুণ 21 আৰু তলত 2 2 to the power 20/2 plus 1/2 লিখিব পাৰিম 2 দিয়ে 2 কাটিলে কি হ'ব 10 তাৰ মানে 2 to the power 10 into 2 to the power half 2 10টা পূৰণ কৰিলে কিমান হয় 1024 2 to the power halfৰ জায়গাত আমি কি লিখিব পাৰিম √2 এইটো হ'ব আনসাৰ এইটো বা আমি এনেকৈ কৰিব পাৰিম কেনেকৈ কৰিব পাৰিম গুটিকেইটাক যদি আমি 2 ঘাতত লৈ যাওঁ 2 স্কোৱাৰ 4ৰ জায়গাত আমি 2 স্কোৱাৰ লিখিব পাৰিম 2 স্কোৱাৰ হোল টু দি পাৱাৰ 6 ইয়াত স্কোৱাৰ আৰু ৰুট কেঞ্চেল হৈ যাব এইটো এই 2 স্কোৱাৰটো থাকিব আৰু এইটো কি হৈ যাব স্কোৱাৰ ৰুট কেঞ্চেল হৈ কি হৈ যাব 2 হৈ যাব হোল টু দি পাৱাৰ 6 আকৌ কি হ'ব 2 স্কোৱাৰ এইটো আকৌ আমি কি কৰিব লাগিব ইয়াত 2 পাৱাৰ এটা আছে ইয়াত কি আছে a to the power m into a to the power n এইটো কি হয় a to the power m plus n ঠিক তেনেকৈ 2 স্কোৱাৰ ইনটু ইয়াত ভিতৰত 2 স্কোৱাৰ ইনটু কি আছে 2 2ৰ পাৱাৰ 1 আছে গতিকে কি হৈ যাব 2 to the power 2 plus 1 হ'ব 3 হৈ যাব 2 to the power 3 whole square whole to the power 6 2 স্কোৱাৰ আৰু এইটো কি হৈ যাব এতিয়া √a √a কি লিখিব পাৰিম a to the power half গতিকে √2 যদি হয় 2 ইকুৱেল কি হৈ যাব 2 to the power 1/2 গতিকে এইটো কি হৈ যাব ইনটু 2 to the power ইয়াত 3 আছে 3ৰ লগত আকৌ কি হৈ যাব 1/2 হৈ যাব 2 স্কোৱাৰ ইনটু 2 এইটোৰ পাৱাৰ পূৰণ হৈ যাব ওপৰত কিমান হ'ব 3 আৰু তলত হ'ব 2 আকৌ এই গুটিকেইটাত হোল টু দি পাৱাৰ 6 আছে হোল টু দি পাৱাৰ 6 টু দি পাৱাৰত আহিবই এতিয়া কি হ'ব এইটো 2 আৰু ইয়াৰ পাৱাৰ দুটা বেলেগ বেলেগ আছে এই পাৱাৰ দুটা কি হৈ যাব যোগ হৈ যাব ইয়াৰ 2 টু দি পাৱাৰ 2/1 তলত 1 এটা আছে ইনটু একো নাই মানে তলত 1 আছে 2 টু দি পাৱাৰ 3/2 এই দুইটা আমাৰ পাৱাৰ কি হৈ যাব প্লাছ হৈ যাব 2 to the power 1 আৰু 2 লসাগু 2 1 2 2 2 4 প্লাছ 3 তাৰমানে কিমান হ'ব 2 to the power 7/2 এইটো এই গোটেইটোৰ ভিতৰতো আমাৰ কি হৈ যাব 2 to the power 7/2 আকৌ কি আছে হোল টু দি পাৱাৰ 6 এতিয়া আকৌ কি হ'ব 2 to the power 7/2 এই গোটেইটোৰ আকৌ পাৱাৰ স্কোৱাৰ আছে এইটো উঠালে কি হৈ যাব 1/2 আৰু এই পাৱাৰটো আকৌ কি হৈ যাব পূৰণত হৈ যাব এটাৰ ওপৰত এটা পাৱাৰ থাকিলে a to the power m হোল টু দি পাৱাৰ n হ'লে কি হৈ যায় a to the power m into n এটাৰ ওপৰত আৰু এটা পাৱাৰ থাকিলে পাৱাৰটো পূৰণত আহি যায় 2 দিয়ে এইটো কাটিলে কি হ'ব 3 2 to the power 7 3 গুণ 21 আৰু তলত 2 এইটো পাছত আমি বাকিখিনি যেনেকৈ কৰিছিলোঁ তেনেকৈ হ'ব 2 to the power 20/2 into 2 to the power half এইটো কি হৈ যাব 2 to the power 10 তাৰমানে 2 to the power 10 into 2 to the power half হৈ যাব ইয়াত 2 দি কাটিলে 10 2 to the power 10 কিমান হয় পূৰণ কৰিছিলোঁ 1024 2 মানে 10টা পূৰণ কৰিলে আৰু 2 to the power হাফ এইটো কি লিখিব পাৰিম √2 এই অংকটোৰ সমাধান মই দুটা নিয়ম কৰাই দিছোঁ এতিয়া আৰু এটা নিয়মত মই কৰাই দি আছোঁ তিনিটা নিয়মৰ ভিতৰত যিটো নিয়ম তোমালোকৰ সহজ লাগে সেইটো নিয়মত কৰিব পাৰিবা এইটো চোৱা ছেকেণ্ড নিয়মত যেনেকৈ গোটেইকেইটাক আমি 2 স্কোৱাৰ 2 স্কোৱাৰ 2 স্কোৱাৰত লৈ গৈছোঁ এতিয়া 2 স্কোৱাৰ ইয়াত কি আছে √2 স্কোৱাৰ গতিকে স্কোৱাৰ আৰু ৰুট কেঞ্চেল হৈ কি হৈ যাব 2 হৈ যাব এতিয়া কি কৰিব পাৰিম আমি চোৱা
ৰুট 2 স্কোৱাৰ। এই ৰুটটো উঠাবৰ হ'লে স্কোৱাৰ ৰুট কেঞ্চেল হৈ এইটো কি হৈ যাব 2 হৈ যাব নাই, আৰু এইটো ৰুটত থাকি যাব, ইনটু কি হৈ যাব 2 ইনটু স্কোৱাৰ ৰুট, এইটো স্কোৱাৰ আৰু ৰুট কেঞ্চেল হৈ এই 2টো হ'ব, আৰু এই 2টো আমাৰ ৰুটত থাকি যাব ৰুট 2 হোল টু দি পাৱাৰ কি হৈ যাব 6। এইটো স্কোৱাৰ ৰুট কেঞ্চেল হৈ 2 হ'ল, এইটো ৰুট 2 আহি যাব, এইটোত দুটা আছে কাৰণে স্কোৱাৰ ৰুট কেঞ্চেল হৈ ৰুট 2 হ'ল, এইটো ৰুট 2 হ'ব, আৰু এইটো কি হ'ব ৰুট 2 আকৌ আৰু এটা ৰুট আছে, গতিকে দুটা ৰুটৰ ভিতৰত আহি যাব ৰুট আকৌ ৰুটৰ ভিতৰত 2 হোল টু দি পাৱাৰ 6। এতিয়া আমি গোটেইকেইটা যদি এক্সট্ৰা কৰি লওঁ 2 টু দি পাৱাৰ 6 হ'ব, পূৰণত আছে a ইনটু b হোল টু দি পাৱাৰ n হ'লে আমি a টু দি পাৱাৰ n ইনটু b টু দি পাৱাৰ n। ঠিক তেনেকৈ ইয়াক গোটেইকেইটা কৰোঁ যদি 2 টু দি পাৱাৰ 6 ইনটু ৰুট 2 টু দি পাৱাৰ 6 ইনটু এইটো কি হৈ যাব দুটা ৰুট আকৌ ৰুটৰ ভিতৰত 2 টু দি পাৱাৰ 6, এনেকৈ তিনিটা কৰি ল'ব পাৰি। কি হ'ব 2 টু দি পাৱাৰ 6 ইনটু এই ৰুট 2টোক আমি লিখিব পাৰিম 2 টু দি পাৱাৰ হাফ ইনটু এই 6টো আহিব। আকৌ কি হ'ব এই ইয়াত দুটা ৰুট আছে, গতিকে এটা ৰুট ৰাখি দিম আৰু এটা ৰুটক কি কৰিম হাফ বনাই দিব পাৰিম ইনটু 6। 2 দিয়ে এইটোক কাটিলে 3 বাৰ, 2 দিয়ে এইটোক কাটিলে 3 বাৰ। এতিয়া কি হ'ব থাকিল কি 2 টু দি পাৱাৰ 6 ইনটু 2 কিউব ইনটু ৰুট 2 কিউব, এইটো কি থাকিব 1 ইনটু 3 পূৰণ কৰিলে ৰুট 2 কিউব। এতিয়া ৰুট 2 কিউবক চোৱা ৰুট 2 কিউব, তাৰমানে ৰুট কেইটা ইয়াত 3টা, এইটোক আমি কি লিখিব পাৰিম ৰুট 2 স্কোৱাৰ ইনটু ৰুট 2, এইটোক কি লিখিব পাৰিম ৰুট 2 স্কোৱাৰ ইনটু ৰুট 2, 2 টু দি পাৱাৰ 6 ইনটু 2 কিউব ইনটু স্কোৱাৰ ৰুট কেঞ্চেল হ'লে 2 হৈ যাব ইনটু ৰুট 2। এতিয়া ইয়াত 2 6টা, ইয়াত 3টা, তাৰমানে 6 3 9 আৰু ইয়াত এটা 10টা, 2 10টা পূৰণ কৰিম, পূৰণ কৰিলে কি হ'ব 1 0 2 4, 2 10টা পূৰণ কৰিলে এইটো হ'ব আৰু ৰুট 2।